একচুয়ালি শালবাড়ী সাব ডিভিশনত আমাৰ কোনো ফায়াৰ ষ্টেচন মানে নাছিলে আজি বহুত দিন ধৰি। আজি এই ডিষ্ট্ৰিক্ট আমাৰ ষ্টাৰ্ট হোৱা আৰু শালবাড়ী সাব ডিভিশন ষ্টাৰ্ট হোৱা আমাৰ বহুত বছৰ হৈ গ'ল, কিন্তু কোনো ধৰণৰ ফায়াৰ ষ্টেচন নোহোৱাকৈ আমি চলি আছিলোঁ। আৰু ৰাইজৰতো বহুদিনীয়া পুৰণা দাবী আছিলে আমাৰ ইয়াতে যদি কিবা ফায়াৰ ষ্টেচন হয়, যদি কিবা দুৰ্ঘটনা হয় তেতিয়া বহুত দূৰৰ পৰা আহিব লাগে। প্ৰথম কথাটো পাঠশালাৰ পৰা আহিব লাগে, আহি পাওঁতে পাওঁতেই অলমষ্ট আধা ঘণ্টা 45 মিনিট গুচি যায়। কেতিয়াবা বাঘমাৰাৰ পৰা আহিব লাগে, বাঘমাৰাৰ পৰা নৰ্মেলি ৰাস্তাটো বেয়া হৈ থাকে ইয়াতে ভিতৰৰ অঞ্চল। আৰু ইফালে গোবৰ্ধনৰ ফালে যদি কিবা ঘটনা ফায়াৰ ইঞ্চিডেণ্ট হয় তেতিয়া বৰপেটা ৰোডৰ পৰা আহে, বহুত দূৰ আছিলে। আৰু যিহেতু ইয়াৰ যিটো কনষ্ট্ৰাকশ্যন, যিটো ফায়াৰ ষ্টেচন আছে শালবাৰী ফায়াৰ ষ্টেচন, এইটো ৰূপহী অঞ্চলত আছে, এইটো যদি কনষ্ট্ৰাকশ্যনটো কমপ্লিট হোৱা নাই, আমি স্পেচিয়েল DGP আৰু ডিৰেক্টৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি মহোদয়, আমি এইটো আমি ৰিকুৱেষ্ট কৰিছিলোঁ যে এইটো কনষ্ট্ৰাকশ্যন শেষ হোৱালৈকে নৰৈ, যাতে আমি সোনকালে এটা মানে এটা মিনিমাম এটা স্কেলেটন ষ্টাফ লৈ এটা ফায়াৰ টেণ্ডাৰ লৈ আমি কামটো আৰম্ভ কৰিব পাৰোঁ। তেখেতে ছাৰে আমাক এইটো সন্মতি জনাই পেলাই আজি এখন ফায়াৰ টেণ্ডাৰ পঠাইছে আৰু আমাৰ ইয়াতে 7 জন টেম্পৰৰী এটা মানে হেৰি পঠাইছে, ষ্টাফ পঠাইছে, যিটোৰ পৰা আমাৰ এই আজি ফায়াৰ টেণ্ডাৰ যিটো কাম, ফায়াৰ এণ্ড এমাৰ্জেঞ্চি ছাৰ্ভিচৰ যিটো কাম, আজিৰ পৰা এই অঞ্চলত ষ্টাৰ্ট হৈছে। আমি ছাৰক ধন্যবাদ জনাইছোঁ। আৰু এই উপলক্ষে এই আমাৰ ইয়াৰ যিসকল ৰাইজ শালবাৰী আৰু ৰূপহী অঞ্চলৰ ৰাইজ, তেওঁলোকে আমাৰ ফায়াৰ টেণ্ডাৰ আৰু ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ যি ষ্টাফ, তেওঁলোকক আদৰণি জনাবৰ কাৰণে এটা সৰুকৈ এটা অনুষ্ঠান তেওঁলোকক আদৰণি জনাবলৈ এইটো অনুষ্ঠানৰ আয়োজন কৰিছে। মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ আমাৰ শালবাৰী অঞ্চলৰ কাৰণে এইটো এটা লেখত ল'বলগীয়া দিন হিচাপে পৰিগণিত হ'ব। আৰু কিছু কিন্তু একচুৱেলি বহুতকেইটা ক্ৰাইটেৰিয়া আছে ইয়াৰ পৰা, একচুৱেলি শালবাৰী বেছি দূৰ নহয়। আৰু কিছু কিন্তু একচুৱেলি যেতিয়া এটা ক্ৰাইমৰ ওপৰত গোটেই ডিপেণ্ড কৰে, এইটো অঞ্চল একচুৱেলি আফটাৰ অল দ্য মানে এক্সট্ৰিমিষ্ট অৰ্গেনাইজেশ্যন তেওঁলোকে চাৰেণ্ডাৰ কৰিলে বা মেইন ষ্ট্ৰিম আহিলে, তেতিয়াৰ পৰা এইটো অঞ্চলত কোনো ক্ৰাইমেই অলমষ্ট নেই বুলি ক'ব পাৰি। আৰু আমি একচুৱেলি আমাৰ ইয়াৰ যিসকল স্থানীয় ৰাইজ, তেওঁলোকৰ লগত আমি কথা পাতিম, ইয়াৰ যিবিলাক গাঁৱৰ VDP আছে সেইবিলাকৰ লগত কথা পাতিম। মই তেনেকৈ ইয়াতে বহুত লোকেল মানুহৰ লগত কথা পাতিছোঁ, কিন্তু এনেও মানে কোনো ধৰণৰ এইটো হেৰিৰ পৰা, লোকেল মানুহৰ পৰা মই কোনো ধৰণৰ তেনেকুৱা আজিলৈকে শুনা নাই। হয়তো কোনোবাই যদি কয়, বাহিৰৰ পৰা কোনোবাই কৈছে, সেইটো মই নাজানো যদি কয়। আৰু তেওঁলোকক মই কৈ দিছোঁ, যিসকল এজন দুজনে মোক কৈছে, কিন্তু তেওঁলোকক এইটো বুজাই দিছোঁ যে আমাৰ যিটো ক্ৰাইম ফিগাৰ আছে, ক্ৰাইমৰ যিটো ৰেট আছে, সেইটোৰ ওপৰত বেছ কৰিহে একচুৱেলি আমাৰ পুলিচ ষ্টেচন বা আউটপোষ্টৰ যিটো ক্ৰিয়েশ্যন সেইটো কথা আহে। আৰু যিহেতু আমাৰ VDP বুলি এটা আছেই, আমাৰ VDP ইজ এ ভেৰি ষ্ট্ৰং অৰ্গেনাইজেশ্যন, তো গতিকে VDPটো আমি ষ্ট্ৰং কৰিব লাগে। আৰু যিহেতু ৰূপহীৰ পৰা শালবাৰী দূৰ নহয়, ইয়াতে যদি আমি এটা এজ অফ নাও যদি আমি যদি এটা পুলিচ ষ্টেচন বা আউটপোষ্টৰ কথা চিন্তা কৰোঁ, তেনেহ'লে এইটো এটা মানে